नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल रुबुल छोटी ऑफिशियल यूट्यूब चैनल ले मैं आप लोगों का स्वागत करता हूं गाइस माने मैं जब मैंने वाला झुलका पुली अनछलो आपने देखिले झुलका पुली ने को ट्रोलो की और आप लोग देखा छ तब जब मैं आओ था माने वीडियो दिसलो ए घर बना छलो ए दुख ए घर माने केले बना छलो ब्लॉग आप लोग देखा छ वीडियो सखल सारी को ये फुली खिनि ये रे चालो आप लोग ये रे बुजुलिया पुली रे হল মানে আজি এইখিনি পুলিখিনি দহ দিন মানে হল চাগে মোৰ মতে দহ দিন মানে হ'ব লাগে তো গাইজ মানে মই আপোনালোকক ভূত জুৰিয়া পুলিখিনি দেখালোঁ সেইখিনি হ'ব আৰু আমাৰ বাইদেউ কি আছে বোলক আপোনালোক দেখা দিম এইবিলাক চাই লওক এইটো বন্ধাকবি এইটো বন্ধাকবি এইটো চবৰে ফেচবিন লগাই দিছে মানে পাপাই সেইখিনি চব জেং দি থৈ দিছে লাহে দিয়া আছিলে আগতে পাই এইফালে এইখিনি পালে এইখিনি চব বিলাহী হয় বিলাহী এয়া আও মেচিনো কি মানে মই আপোনালোকক দেখালোঁ বাইক কি কিনো আছে বা ভুজুলি বুলি কিবা কেনেকৈ ৰুলোঁ বা ক'ত ৰুলোঁ সেইখিনি দেখালোঁ তাৰপৰা এতিয়া মই ঘৰটো বনাইছিলোঁ ঘৰটো কেলৈ বনাইছিলোঁ কি কথা বোলো আপোনাৰ ভিডিঅ'টো সেইফালে চাই থাকক মানে সিংহত অকণমান চাপো আছে মানে লাগি যাব পাৰে মানে নহয় ইয়াত আৰু মই মানে আপোনাক কৈ দিছোঁ এতিয়া এই ঘৰটোত ফাৰ্ম খুলিছিলোঁ মানে সৰু সৰুকৈ এটা মৌ বিজনেছ আৰম্ভ কৰিছোঁ ফাৰ্ম মানে বনোৱা হৈছে ইয়াত হাঁহ থাকিব আৰু কুকুৰা থাকিব যদি ভালকৈ অলপ পইচাটো আহে ডাঙৰ কৰি দিম এতিয়া এইটো সৰুকৈ মানে আৰম্ভ কৰিছোঁ হয় বলক আপোনালোকৰ হাঁহ পোৱালিখিনি আৰু কুকুৰা পোৱালিখিনি দেখাই দিছোঁ তো গাইজ এইখিনি হাঁহ পোৱালিখিনি ভিতৰত থৈ দিছোঁ বাহিৰত থকা নাই বাহিৰত ঠাণ্ডা সোমাবলৈ ইয়াত লাইট দুটা দি দিওঁ সিহঁতক গৰম হৈ থাকিবলৈ ইয়াত হাঁহ পোৱালিখিনি আছে ভয় কৈছে মানে ইয়াত এইটোত দানা দি থৈ দিয়া আছে আৰু এইটোত পানী তাৰপিছত এইফালে আছে কুকুৰা পোৱালিখিনি এইখিনি কুকুৰা পোৱালিখিনি অলপ ডাঙৰ ডাঙৰ হ'ল দুদিনমান আগত আহি পাইছিলে এই কুকুৰা পোৱালিখিনি ইয়াত আছে এতিয়া 50টা পিচ তাৰপৰা আকৌ এইফালে হাঁহৰ 50টা পিচ কিমান দিন লাগে ডাঙৰ হ'বলৈ নাজানো খালি অনা হৈছে টিকুটমণি হাঁহ পোৱালিকেইটা কাৰেণ্টটো আছে নহয় ভয়ো লাগে লাগিব বুলি তাত মানে ইয়াত ভুচি দি থৈ দিয়া আছে সেইখিনি ভুচি দি থৈ দিয়া আছে ধানক এই কুকুৰা পোৱালিখিনি অলপ মানে অকণমান ডাঙৰ ডাঙৰ আছে ধৰিবলৈ দিগদাৰ হৈছে মানে আপোনালোকে দেখিছিলে হাঁহ পোৱালি আৰু কুকুৰা পোৱালি মানে মই এইখিনি আনিছোঁ মানে সেই ঘৰটোত থ'ম মানে সেইখিনি সেইকাৰণে সেই ঘৰটো মানে মানে ইয়াত নতুনকৈ ফাৰ্ম খোলা হৈছে সৰুকৈ খুলিছোঁ বেছি ডাঙৰকৈ নহয় মানে ইয়াত হাঁহ পোৱালি আৰু কুকুৰা পোৱালি মানে আৰু এমাহ ডেৰমাহমান পিছত আমাৰ ইয়াতে খাব আৰু মানে কোনে কোনে কাক কাক লাগিব আহি কেনে আমাৰ ঘৰৰ পৰা চাহ লৈ যাব হাঁহ পোৱালি আৰু কুকুৰা পোৱালি এইটো ইমানেই আছিলে বেছি একো নাছিলে হাঁহ পোৱালিখিনি আৰু কুকুৰা পোৱালিখিনি দেখালোঁ আৰু বাইক কিনো আছে আপোনালোকক দেখালোঁ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ময়ো বহুত দিন এইকেইদিন ভিডিঅ' দিব পাৰে আৰু কেইদিনমান 15-16 তাৰিখমানৰ পৰা ৰেগুলাৰ ভিডিঅ' দিম আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিলে এতিয়া কৈ দিছোঁ আকৌ এবাৰ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব Yeah.